মেছাৰ্চ প্ৰাগজ্যোতিষ এগ্ৰটেক লিমিটেড নামৰ এটা এন জি অ'ই মাজুলীৰ দৰিদ্ৰ কৃষকসকলক চলাইছে ভয়ংকৰ লুণ্ঠন। দৰিদ্ৰ কৃষকসকলক মেছাৰ্চ প্ৰাগজ্যোতিষ লিমিটেড নামৰ এই যিটো এন জি অ', এই এন জি অ'টোৰ তত্ত্বাৱধানত আচলতে মাজুলীৰ দৰিদ্ৰ কৃষকসকলৰ পৰা ফচল বীমাৰ অধীনত প্ৰায় 1725 টকাকৈ প্ৰতিগৰাকী কৃষকৰ পৰা ধন সংগ্ৰহ কৰিছিলে আৰু এই যি প্ৰবঞ্চনাৰ জাল তৰিছিলে ইয়াত আচলতে কৃষকসকলক বহু প্ৰলোভন দিছিলে। আচলতে তেওঁলোকক ঋণ প্ৰদান কৰা হ'ব আৰু ঋণ যি ঋণ প্ৰদান কৰিব সেই ঋণৰ বাবদ আচলতে তেওঁলোকৰ পঞ্জীয়ন কৰিবৰ কাৰণে সেই কোম্পানীটোত পঞ্জীয়ন কৰিবৰ কাৰণে প্ৰতিগৰাকী কৃষকৰ পৰা আচলতে 1725 টকাকৈ ধন সংগ্ৰহ কৰিছিলে। কিন্তু অতি পৰিতাপৰ কথা আচলতে যিটো মেছাৰ্চ এগ্ৰটেক লিমিটেড নামৰ যিটো গুৱাহাটীস্থ এন জি অ', এই এন জি অ'টোৰ স্বত্বাধিকাৰী হৈছে হেমন্ত গগৈ নামৰ এগৰাকী ব্যক্তি। এই ব্যক্তিগৰাকীয়ে আচলতে যি কাৰ্চাজি তৈয়াৰ কৰিছিলে তাৰ বিনিময়ত আচলতে মাজুলীৰ বিভিন্ন স্থানত কেইবাগৰাকীও সমন্বয়ক ইয়াতে নিয়োগ কৰিছিলে আৰু সেই সমন্বয়কসকলৰ জৰিয়তে আচলতে মাজুলীৰ সাধাৰণ চহা কৃষকসকলৰ পৰা ধন সংগ্ৰহ কৰিছিলে। আমাৰ মাজত কৃষকসকল আছে, আমি সামগ্ৰিকভাৱে দেখুৱাইছোঁ। আজি প্ৰতিবাদমুখৰ এটা পৰিৱেশ সৃষ্টি হৈছে মাজুলীত আৰু এই ভুক্তভোগী যিসকল কৃষক কৃষকসকল ওলাই আহিছে আৰু যিসকল কৃষকৰ মূৰত আচলতে ৰামটাঙোন সোধালে সেই যি প্ৰাগজ্যোতিষ এগ্ৰটেক লিমিটেডৰ বিৰুদ্ধে আচলতে এইসকল কৃষক ওলাই আহিছে আৰু তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে। আমি প্ৰথমে এগৰাকী কৃষকৰ ওচৰলৈ যাব বিচাৰিম আচলতে কি হৈছিল ঘটনাটো আৰু প্ৰাগজ্যোতিষ এগ্ৰটেক লিমিটেডে আচলতে মাজুলীৰ প্ৰায় 7000 কৃষকক ৰামঠগন দিয়া এটা ঘটনা সংঘটিছে, গোটেই ঘটনাটো জানিব। হয় হয়, মেছাৰ্চ প্ৰাগজ্যোতিষ এগ্ৰটেক লিমিটেড নামৰ এটা এন জি অ'ই মাজুলীৰ দুখীয়া কৃষকসকলক 40,500 টকাকৈ বেংকৰ যোগেদি টকা দিয়াৰ অজুহাত দেখুৱাই মাজুলীৰ কৃষকৰ পাঁচজনীয়া গোট তৈয়াৰ কৰি 1725 টকাকৈ সংগ্ৰহ কৰিছিল। 7000 কৃষক পৰিয়ালৰ পৰা এনেদৰে 1725 টকাকৈ সংগ্ৰহ কৰাৰ বিনিময়ত মানুহখিনিক দিম বুলি কোৱা 40,500 টকা অধ্য পৰিমিত পোৱা নাই। আজি 5 মাহে এই কৃষকসকলে হাবাথুৰি খাই ফুৰিছে। যিসকলে মাজুলীৰ এই কৃষকসকলৰ পৰা পইচা সংগ্ৰহ কৰিছিল, মাজুলীৰ যিখন জিলা সমিতি গঠন কৰি দিছিল, তেওঁলোকে বৰ্তমান সময়ত ফোনো ৰিচিভ নকৰা হ'ল। গতিকে এনে অৱস্থাত মাজুলীৰ কৃষকসকলক এনেদৰে আভুৱা ভাৰি টকা পইচা সংগ্ৰহ কৰি তেওঁলোকে গুৱাহাটীত পেট পূৰাই বহি খাই থকাৰ ব্যৱস্থা নকৰিবৰ কাৰণে আমি কৃষকসকলে আজি এই মঞ্চৰ পৰাই আমি অনুৰোধ জনাইছোঁ, ভৱিষ্যতৰ দিনত যদি ইয়াৰ পৰা কিবা পৰিস্থিতি বেয়া হ'বলগীয়া হয় তাৰ বাবে মাজুলীৰ কৃষকসকল জগৰীয়া নহ'ম। লগতে এটা কথা জনাবলৈ পাইছোঁ, সেই ব্যক্তিসকলে মাজুলীৰ যিসকল গাঁৱলীয়া আমাৰ মহিলা গোট আছে বিশেষকৈ জনজাতি এৰিয়াবিলাকত তেওঁলোকে গাহৰি পালন, ছাগলী পালনৰ, হাঁহ কুকুৰা পালনৰ নামতো টকা সংগ্ৰহ কৰিছে আৰু মাজুলীৰ প্ৰায় 6-7 ব্যক্তিৰ পৰা 7 লাখকৈ 4 লাখকৈ টকা সংগ্ৰহ কৰিলে, যি হিচাপ আজি আমাৰ হাতত নাই যদিও আমি জানিব পাৰিছোঁ ট্ৰেক্টৰ দিয়াৰ ব্যৱস্থা কৰিম বুলি কৈছিলে। কিন্তু ট্ৰেক্টৰ নাই, পইচা নাই, কৃষকৰ পইচা নাই। এই যে দুৰ্নীতিবিলাক হৈছে অসমত, আমাৰ অসমত মাজুলীত, আমাৰ মাজুলীৰ দুখীয়া কৃষকসকলৰ মাজত এইটো ক্ষমাৰো যোগ্যতা নাই তেওঁলোকক। গতিকে আমি আজি এই মুকলি মঞ্চৰ পৰা জনাইছোঁ, অতি সোনকালে মাজুলীৰ কৃষকসকলক পইচা ঘূৰাই দিব লাগে, অন্যথা আমি কৃষকসকলে আইনৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ বাধ্য থাকিম। ধন্যবাদ। এই খবৰ লাভ কৰিছিলে নেকি? আমি যি সময়ত তেওঁলোকৰ পৰা যোগাযোগ কৰিছিলোঁ তেতিয়া কিন্তু জিলাৰ উপায়ুক্ত আৰু কৃষি বিভাগৰ লগত তেওঁলোকে যোগসূত্ৰ ৰখা নাই বুলি আমাক জনাইছিল। প্ৰথম অৱস্থাত আছিলে বুলি ক'লে, তাৰপিছত কিন্তু নাই বুলি ক'লে আৰু এই সবিশেষ আমাক কলম পায়ে ক'ব কি হৈছিল ঘটনাটো আচলতে কেনেধৰণে হৈছিল। তেওঁলোকে কৃষকসকলৰ মাজত আহি পেলাই ক'লে যে কৃষি বিভাগে আহি পেলাই প্ৰশিক্ষণ দিব আৰু গোটেই যিমানখিনি আমাৰ কৃষক আছে সেইখিনি ডি চি ছাৰে অনুমোদন জনাব বুলি কৈ পেলাই আমাৰ কৃষকৰ পৰা 1725 টকা নিলে। শেষ মুহূৰ্তত কৃষি বিভাগৰ প্ৰশিক্ষণ নাই, ডি চি ছাৰৰ কোনো অনুমোদন নাই, ঠিক তেনেকৈ কৰি পেলাই এদিন দুদিন কৰি পেলাই আগষ্ট ছেপ্টেম্বৰ পৰা ধৰি আজি এই ডিচেম্বৰ মাহ পালেহি, আজি জানুৱাৰী পালেহি, জানুৱাৰী পৰাই সৰিয়হ এতিয়া চপাই খেতিয়কে প্ৰায় চপাবৰ হৈ গ'ল। তেওঁলোক আজিলৈকে না এই হেৰি 1725 টকাত ঘূৰাই দিছে, নহয় বোলে ছাবচিডি দিছে, নহয় লোন দিছে, একোৱে দিয়া হোৱা নাই। মাজুলীৰ কোন কোন মানুহৰ যোগেদি আচলতে আপোনালোকৰ ধনখিনি? হয়, জিলা সমন্বয়ক তেখেত অজয় প্ৰকাশ, অজয় প্ৰকাশৰ লগত সহযোগী আছিলে মাইনু শইকীয়া,
নবনীতা নেওগ দাস, জয়ন্ত শইকীয়া, ৰশ্মি ৰেখা হাজৰিকা। অঁ, নিশ্চয়কৈ। আচলতে অজয় পগাক নামৰ এগৰাকী ব্যক্তিক জিলা সমন্বয়ক হিচাপে মাজুলীত তেওঁলোকে নিয়োগ কৰিছিল আচলতে এই যি এন জি অ'টোৱে। আৰু হেমন্ত গগৈয়ে আচলতে এই মাষ্টাৰ মাইণ্ড আছিল, এই যি মাজুলীত যি জাল পেলাইছিল আচলতে সাধাৰণ এই দুখীয়া কৃষকসকলক আচলতে লক্ষ্য কৰি লৈছিলে আৰু বিভিন্ন প্ৰলোভন দিছিলে। আৰু এই প্ৰলোভনৰ আচলতে এই কৃষকসকলে আচলতে তেওঁলোকে ঋণ লাভ কৰাৰ কাৰণে আচলতে বা ঋণৰ আশাত তেওঁলোকে 1725 টকাকৈ প্ৰতিগৰাকী কৃষকে আচলতে মাজুলীৰ কৃষকে সেই এন জি অ'টোক প্ৰদান কৰিছিলে। কিন্তু দেখা গ'ল আচলতে মূৰকত তেওঁলোকৰ আমো হেৰাল ফৰ্মটিও হেৰুৱাৰ নিচিনা এটা ঘটনা সংঘটিত হৈছে। কোনো এজন কৃষকে আচলতে তেওঁলোকে যি ঋণ দিয়াৰ কথা কৈছিলে সেই ঋণো লাভ নকৰিলে। আৰু তাৰপাছত আচলতে ঋণ লাভ নকৰাৰ পাছত দুখীয়া কৃষকসকলৰ মূৰত আচলতে সৰগ ভাগি পৰাৰ নিচিনা এটা ঘটনা সংঘটিত হৈছে। আৰু প্ৰতিগৰাকী কৃষকেই আজি ওলাই আহিছে আৰু প্ৰতিবাদ মুখৰ এক পৰিৱেশ সৃষ্টি কৰিছে আৰু সংবাদ মাধ্যমৰ যোগেদি আচলতে দাবী উত্থাপিত কৰিছে। আৰু জিলা প্ৰশাসনে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, কৃষি বিভাগে উদ্যোগ গ্ৰহণ কৰিব লাগে আৰু আইনৰ আওতাত এইসকল লোকক গ্ৰেপ্তাৰ কৰি অতি শীঘ্ৰে আচলতে তেওঁলোকক কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু যিগৰাকী হেমন্ত গগৈ নামৰ যিগৰাকী ব্যক্তি মাষ্টাৰ মাইণ্ড, তেওঁক আচলতে অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে মাজুলীৰ চহা কৃষকসকলে দাবী উত্থাপন কৰিছে।